অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান কচোন তোৰ বেমাৰটো কি কি বেমাৰ আজি এসপ্তাহ ধৰি তোক লক্ষ্য কৰিছোঁ তোৰ উৎপাত বাঢ়ি গৈছে কেতিয়াবা চাহত চেনি বেছি হোৱা বুলি চাহ দলিয়াও আৰু কেতিয়াবা নোহোৱা বুলি চাহ দলিয়াও আৰু আজি নহয় সি মানে সি আজি ভাতত চুলি এডাল পালে সেইকাৰণে সি ঘীণ কৰি হ'ব তুমি মনে মনে থাকা ইমান গৰমত মই ধূলি খাই খাই বাইকত যাব নোৱাৰোঁ বাইক ইয়াতে পাৰ্ক কৰা আমি বাছত যাম বাছত তুমি বাছত যাবা আজি বলা নেক্সট উইকৰ পৰা বাইকত উঠিব নালাগে নেক্সট উইক কিহত উঠাবা হাতীত নে ঘূৰাম পাগল হৈছ নেকি যা চুপ চাপ যাই শুই থাক পঁচিছ বছৰে দিনে 8 ঘণ্টাকে শুলে যিমান হাজাৰ ঘণ্টা শুৱে মই সিমান শুলো কিন্তু আজি মই নুশু কথা পাতিম তোমাৰ লগত দিল কি বাত গৌৰৱ যাচোন শুই থাকগৈ আৰে মা তুমি শুই থাকা যোৱা দেউতাৰ লগত আজি মোৰ ৰুদ্ৰদাৰ বৈঠক আছে আজি আমাৰ বহুত হিচাপ নিকাচ বাকী আছে কি হিচাপ কৰিবি কি হিচাপ কৰিবি মাহত মাক দেউতাৰ পকেটৰ পৰা কিমান পইচা চুৰ কৰিলি কিমান টকাৰ মদ খালি হ'লেও তলেও ঘূৰি ফুৰিবলৈ তেলৰ নামত কিমান পইচা নষ্ট কৰিলি তাৰ হিচাপ নহয় বেলেগ হিচাপ তুমি কিমান বছৰ চাকৰি কৰিলা দৰমহা তোমাৰ আগতে কিমান আছিল আৰু এতিয়া কিমান মোক পঢ়োৱাৰ নামত তোমাৰ কিমান টকা খৰচ হৈছে ভণ্টিৰ নামত কিমান খৰচ হৈছে ঘৰ চলাবলৈ তোমাক মাহত কিমান টকাৰ প্ৰয়োজন বেংকত তোমাৰ কিমান টকা জমা আছে ইত্যাদিবোৰৰ হিচাপ কিয় নেকি তোক হে ৰ'বা দেউতা নামাৰিবা দেই প্ৰথমবাৰ যেতিয়া ফূৰ্তি পানীখন খাই মই তোমাৰ ওচৰত আহিছিলোঁ সেইদিনা তুমি মোক বহুত পিটিছিলা কিন্তু আজি যদি মোৰ গাত হাত তোলা নহয় কি কৰিবি আজি হাত তুলিলে কি কৰিবি তই গৌৰৱ যাচোন শুই থাকগৈ ওচৰ চুবুৰীয়ে সাৰ পাব এতিয়া কি কৰিবি তই এই বয়সত যদি তুমি মোৰ গাত হাত তোলা দেউতা তই মোৰ গাত হাত তুলিবি নহয় মই মৰি থাকিম এই ফেনত ওলমি মৰি থাকিম মই তোৰ হৈছে কি আচল সমস্যাটো কি হৈছে নকওঁ কিয় নুবুজা তুমি আচল সমস্যা সেইটোৱেই তোমালোক চৰি তোমালোক নহয় মায়ে মোক বুজি পায় তুমি মোক বুজি নোপোৱা চব কথা মই খুলি ক'ব লাগে আৰে গোবৰ দেখিলে কাৰ গৰু চিনি পোৱা মানুহটোৱে নিজৰ পুতেকক বুজি নাপায় শুনা মোক মানে আমাৰ ঘৰত
এখন মারুতি গাড়ি মানে চাৰিচকীয়া চাৰিচকীয়া লাগে চাৰিচকীয়া লাগে হ্যাঁ চাৰিচকীয়া দি আছো হল ইমান দিনে গুজৰি গুমৰি থকাবিলাক এতিয়া বকি দিলি নহয় সব তোমাৰ কাৰণে এই তুমি যদি দেউতাক কলাহেঁতেন এই গৌৰৱ গৌৰৱ এখন চাৰিচকীয়া লাগে আজি মই মদ খাব লগা নহ'লহেঁতেন তুমি যদি কোৱা সাগৰো কিনি দিম তুমি যদি কোৱা মাৰুতি আনি দিম তুমি যদি কোৱা সাগৰো কিনি দিম কলিতা ৰবচোন ৰব ৰাতি দেখোন 12 বজাৰ পৰা 2 বজালৈ 11টা মিছ কল কিয় ফোন কৰিছিল মই আকৌ ৰাতি খোৱাৰ সময়ত মোবাইলটো চাইলেণ্ট কৰি ৰাখোঁ ৰাতিপুৱা শুই উঠিহে দেখিলোঁ 11টা মিছ কল এতিয়া মই ফোন কৰি কৰি আকৌ ভাগৰি পৰিছোঁ মই ফোনটো লগত অনা নাই ময়ো এনে লগত নানো নহয় কোনে মৰ্ণিং ৱাক কৰিবলৈ আহোঁতে সেইডাল লগত লৈ আহে আচ্ছা ঘটনাটো কওকচোন মই আপোনাক ফোন কৰিছিলোঁ এটা কথাৰ কাৰণে আপোনাৰ ল'ৰা মনোজ হয় মনোজ মনোজে আকৌ কি কৰিলে নাই নাই মনোজে একো কৰা নাই মনোজে এটা সময়ত ঘৰখনত বৰ উৎপাত কৰিছিল উৎপাতেনে সি খুলি খুলি খাইছিল মোক কিন্তু এতিয়া মনোজ একেবাৰে ঠাণ্ডা আৰু দোকানখনো কি সুন্দৰভাৱে চলাইছে হেৰি দত্ত আপুনি তাক কি ঔষধেৰে ঠাণ্ডা কৰিলে হেৰি কলিতা এই কথাটো সুধিবৰ কাৰণে আপুনি ৰাতি 2 বজালৈ ফোন কৰিছিল নহয় মানে দত্ত আপোনাৰ পৰা আৰু কি লুকুৱাম আপোনাৰ ল'ৰাৰ দৰে আমাৰ গৌৰৱৰো একে বেমাৰেই হৈছে বুজিলোঁ কিন্তু কলিতা আপুনি দেখোন সকলো জানে কেলে আপুনি দেখোন ৰভা ঘৰৰ পৰা মানুহ উঠাই নিছিল ডাইনিং হলত দেখোন আপুনিয়ে সকলো চম্ভালিছিল মই বুজা নাই বিয়া ল'ৰা যেতিয়া উশৃংখল হয় তেতিয়া তাৰ বিয়া পাতি দিব লাগে সংসাৰৰ মায়ামোহত পৰিলে চব চিধা হৈ যাব আমাৰ গৌৰৱৰ বিয়া পতাৰ বয়সো হোৱা নাই নহয় কাম ধান্দাওতো একো নাই বয়স হৈছে কলিতা আজিকালি ল'ৰা ছোৱালী বয়সতকৈ আগত দৌৰে আৰু বিয়াৰ পিছত নিজে উপাৰ্জনৰ কথা চিন্তা কৰিব এতিয়া আমাৰ মনোযোগ দেখা নাই দোকান টকা আৰু তিৰোতাৰ বাহিৰে একোৱেই চিনি নাপায় কিন্তু চাওক কলিতা আগতে গৌৰৱৰ সমস্যাটোনো কি চালি জাৰি চাওক তাৰ সমস্যাটো হ'ল চাৰিচকীয়া চাৰিচকীয়া নহয় চাৰিচকীয়াটো সমস্যা নহয় সেইটোৰ লগত বেলেগ এটা সমস্যা জড়িত হৈ আছে চাওক কলিতা এই বয়সৰ ল'ৰা যদি ডালে ডালে আপুনি পাতে পাতে যাব লাগিব আপুনি তাৰ উৰহি গছৰ ওৰটো উলিয়াব লাগিব তাৰ পাছতহে সমস্যাৰ সমাধান হ'ব তই যদি ডালে ডালে ময়ো পাতে পাতে মা কচম বে গৰমে আজি ফালি দিছে কিন্তু কিয় মুকলিয়া কাষৰ তলত জোৰ পৰিব বুলি ওলাই আহিছিল নহয় পা মজা হে সেইবোৰ কথা নহয় অ' তাতে আজি গৌৰৱ অহাৰ কথা ঘৰতনো থাকি কি কৰিম ঐ ই নাহি দেউতাক আহিছে যে গোহালঘৰ তাতে জমিব বে এই মজা বুঢ়াৰ লগত আপডে বাই ওৱান গেট ওৱান তোমালোক দুজন চাগে নয়ন আৰু জিৎ হয় মই নয়ন ই জিৎ জীৱনটো এনেকৈ কটাম বুলি ভাবিছা নে নিজৰ বাবেও কিবা এটা চিন্তা কৰিছে মানে খুৰা আমাৰ কিবা ভুল হ'ল নেকি ভুল শুদ্ধ ক'বলৈ মই ক'লো আজিৰ দিনত মোৰ দৰে মানুহবোৰ আউটডেটেড আপুনি তেনেকৈ কিয় কৈছে খুৰা আমি তোমালোকে নক'লেও তোমালোকৰ বয়সৰ আন বহুতো ল'ৰা ছোৱালীয়ে নিজৰ কৰ্মকাণ্ডৰে বুজাই দিছে আমাৰ দিন উকলি যেন আমি এটা অতীত লাগ বুলিলে দিব নোৱাৰাটো আমাৰেই যেন এটা অপৰাধ কিন্তু এটা কথা বুজা নাই যে সেই বস্তুটোৰ লগত আন বহুতো কথা জড়িত হৈ আছে খুৰা আমি একো বিচৰা নাই মানে মই তই কিবা বিচাৰিছ নেকি মই কিয় বিচাৰিম মই একো বিচৰা নাই তোমালোকে বিচৰা নাই বুজিছোঁ কিন্তু গৌৰৱে বিচাৰিছে তাকো এখন চাৰিচকীয়া হঠাৎ তাক ক'ৰ পৰা আনি দিম কোৱা মোৰ ফ'ৰ্থ গ্ৰেড চাকৰিটোৰে মোৰ সংসাৰখন মই কেনেকৈ চলাওঁ কি হয়তো তাৰ উমানেই নাপায় সঁচাকৈ কৈছোঁ খুৰাদেউ গাড়ীখনৰ কথাত আমি উচতনি দিয়া নাই এৰা তোমালোকক দুখ দিয়ে বা কি লাভ নিজৰ ল'ৰাই যেতিয়া আচলতে কি জানা তোমালোকৰ খুৰীয়েৰা বৰ আজৰি গৌৰৱে কিবা অসুবিধা পায় বুলি সদায় চিন্তা কৰে
আর খুড়িয়ে রায় চিন্তা করলে মূর চিন্তা বাড়ি যায়। খুড়াদেব, আমি এইবর কথা বুঝি পাইছো, কিন্তু কিছু কথা হয়তো আমার বয়সের লড়াই অনুভব করব নয়। সিহতর প্রতি থাকা মাক দেউতাকর মরম অবস্থা তো সেইটাই, গৌরবর প্রতি থাকা মরমর বাবে আজি মোর এই অবস্থা হয়েছে। কি করিবা, আউ দিয়া পিছে ইয়ার উর পেলাবই লাগিব। কি হল, যেন বজ্রপাতে পড়িল যে? নহয়ও, হঠাৎ জানো কি হয়ে গেল, নিজের ঘরখনলৈ মনত পড়ে গেল। মোকো দেউতায় বড় মরম করেছিল, আর সেই কথা যেটা বুঝিল আমার মাজের চিরবিদায় লোক, সেই কথা দুঃখে নালাগে আন কাউকে বুঝাব নো। সচাক অনবরতে কেংকেং করে থাকা মানুষজনের পুত্রের প্রতি কি মোহ, মই নুখোজাক প্রত্যেক মাহতে পঠিয়ে থাকা পয়সা কেটার ইয়ার প্রমাণ নহয় জানো? এই হে একচুয়াল ট্রুথ বেবি। তাতনো কি করে আছে, হয়নে কি হল? মোর সাইকেল খন নাই দেখো। ও, এই গরুবি গরবালি লই গল নাকি? হেরা দিয়াছিল এটা আনি বলেও বাইকত যাওয়া লড়াটুয়ে সাইকেল চলাব। ও না, কিবা এটা কর না। গুড মর্নিং। কি হল, মুড অফ যে? নাই, এনেই। মোর বস্তুটো নে, সেইটো খোঁজার কারণে মুড অফ? নাই নাই। কেইটা বাজাত আহিবা তুমি? মই কিন্তু এটা বাজাত বিয়াঘর পাবগে লাগিব। মই এতিয়া ওলাই যাম, শাড়িখন কিনি তোমাক দি থৈ। তুমি কিনিব নালাগে, তুমি কিনিবলৈ গলে ঠক খাবা। 5000 টকীয়া শাড়িখনত 8000 ভৰিবা। নাই নাই, মই ঠক নাখাওঁ। ওকে, এতিয়া ৰাখিছোঁ, নহলে মোৰ দেৰি হ'ব। ওকে ওকে, সোনকালে আহিবা। লগত আছে 30 টকা, তাইক শাড়ি লাগে 5000। ইফালে আকৌ বুড়াই তেজপুত্ৰ কয়। হেৰি শুনিছেনে, হেৰি তাতনো কি কৰি আছে, হয়নে কি হল? মোৰ চাইকেলখন নাই দেখোন। অ, এই গৰুবি গৰবালি লৈ গল নেকি? হেৰা দিয়াছিল এটা আনি বলেও বাইকত যোৱা লৰাটোৱে চাইকেল চলাব। আপুনি কালি ক'ৰবাত এৰি থৈ আহিল নেকি? কি কথা কোৱাহে, মই চাইকেলত কালি চেইনত নিজে তেল দিছো, এইখিনিতে আছে। এই মোৰ চাইকেলখন ক'ত গ'ল, ক'ৰবাত ফুৰিব গ'ল নেকি? এই ভালে ভালে ক, মোৰ চাইকেলখন ক'ত? তোমাৰ সেই বুঢ়া চাইকেলখন চলোৱাটো বাদেই মই কেৰাহীকেও নাচাওঁ। বুঢ়া চাইকেল আজি বিক্ৰী কৰিলেও 3000 টকা পাম। 3000, বাকী 2000 টকা ক'ত পাম? ক'ত বিক্ৰী কৰিছ, কিমানত বিক্ৰী কৰিছ? আৰে মই কিয় বিক্ৰী কৰিম, আৰু ৰাতি দেখোন ৰুমতে আছিল, নে ৰাতি কোনোবা চোৰটোৰ আহিল? ঘৰত চোৰ থাকিলে বাহিৰৰ চোৰৰ দৰকাৰ নাই, আৰু চোৰ অহা হ'লে দৰ্জা খিৰিকী ভাঙিলে। মই চাইকেল টাইকেল ইমান সৰু সুৰা বস্তুত হাত নিদিওঁ দেই, কেতিয়াবা প্ৰয়োজন হ'লে বাপেৰক বেচিবি, আৰুনো কি বেচিবি? কিয়, টিভি, ইনভাৰ্টাৰ, ফ্ৰিজ, গেছৰ চিলিণ্ডাৰ, ও তাৰমানে সকলো হিচাপ কৰি থৈছ? ভালে ভালে মোৰ সন্ধিয়া চাইকেল ঘৰ আহি পাব লাগিব, নহ'লে মই থানালৈ যাম। ঐ হেল্ল, লৈ আহিলি যে, কোনোবাই গম পালে দেখোন দেউতাক কৈ দিব। চাইকেলৰ গ্ৰাহক চাইকেলৰ দোকানতে পোৱা যায়। গ্ৰাহক পালি নেকি? পাইছোঁ, কিন্তু ডিচিজন ল'ব পৰা নাই। মানে 1000 টকাৰ ওপৰত কোনেও নিদিয়ে। কি, মাত্ৰ 1000 টকা? আৰু যি গৰম সেইকাৰণে পাছফালে ৰৈ আছোঁ। আৰে চুৰি বস্তু বুলিনো কোনে জানে? আৰে মানুহবোৰ চব চালাক দোষ, আমি বাইক চলাই ফুৰা ল'ৰাকেইটাই চাইকেল ক'ত পালোঁ? কিন্তু দেউতাই কৈছিলে এইখনত 3000 টকা পোৱা যাব। হয় নেকি, তেতিয়াহ'লে তোৰ দেউতাকে বেচিব কওক, টকাখিনিতে লৈ ল'বি। এই ধেমালি নকৰিবি, মই মৰিছোঁ বেলেগ এটা টেনচনত, শাড়ীখন দিব নোৱাৰিলে বৃষ্টি পাগল হৈ যাব, ব্ৰেকআপ পৰ্যন্ত কৰি দিব পাৰি,
ঐ নয়ন, 4,000 মান ধারলে দিব পারিবি নেকি? আগঠাখিনি চাই লওঁ। এফলা এয়া 1800, 300 প্লাস 200 আৰু 50, মুঠ 2550, আৰু মদ খাওঁতে যে লৈছিলি টকা 1200, কোনে দিব? হ'ব দে, তোৰ টকা নালাগে। কাৰোবাৰ পৰা সুতত লৈ দিব পাৰিবি নেকি? সুতত? আচ্ছা, সুত বুলি কতে মনত পৰিল? তই যে মণ্টোৱালীৰ পৰা 10,000 টকা ধাৰলৈ লৈছিলি, আৰু সুতৰ বোলে 1,000 টকাও তই দিয়া নাই। 1,000 টকা খুজিছে, নহ'লে তোৰ বাইকখন লৈ আহিব। কি বাইক লৈ যাব? নিব দেচোন, তাৰ ইমান ক্ষমতা আছে। অ' নয়ন, কিবা এটা কৰ না। এইটো দেখিছে মোবাইল, বেছ দামী মোবাইল কিনিলে। আজি ল'ৰা এজনে আহি ক'লে টকা 5,000 লাগে সুতলৈ। মই বোলো বাপু, টকা মই দিম, কিন্তু মদ্ৰেচ দিব লাগিব। টকা 5,000 দি এইটো ৰাখি থ'লোঁ। ভালেই কৰিলে, আজিকালি ল'ৰাক বিশ্বাস কৰাটো টান। পিছে কলিতা, আপুনি মোক বেয়া নাপাব। আৰে মই আপোনাক আকৌ কিয় বেয়া পাওঁ? সেই মোবাইলটো আপুনি চিনি পোৱা নাই নহয়। নতুন কাপোৰ ল'লে নেকি? কিন্তু মই দিয়াটো মনত নপৰে। নহয় দেউতা, ফ্ৰেণ্ডৰ, বিয়াৰ বাবে আনিছিলোঁ। ফ্ৰেণ্ডৰ? আরে ভাই, যি কর সোনকালে কর না, দেখিছ নাই মিনিটে মিনিটে ফোন। আরে মানুষ এজনক মাতেছো ন, আহি আছো বলে কইছে, অলপ তো রব লাগিব। আর তাই ফোন তো রিসিভ করে ক যে তো অলপ দেরি হবে। দেরি হবো? কিয় দেরি হবো বলে কম? ককি তোর পেট বিষ আর তো টয়লেটত আছো। ও হ্যালো, জানো মোর অলপ দেরি হবো, মোর মানে পেটর বেমার, মই টয়লেটত আছো। হয় নাকি? তোমালোকৰ টয়লেটৰ ওপৰে দি বাস ট্ৰাক চালে নেকি? নহয় মানে। গুড বাই। ও খুড়ালিও আহিছে। ঐ গৌরব, তোর টকা আহি গল। ঐ তুই কার টকা খুঁজিস? কি হল? আরে দত্ত খুড়া, বৃষ্টির দেউতা। তাতে কি হল? দেউতাকৰ টকাৰে জিয়েক খাই দিছ। ওকে হেৰি দত্ত, ঘটনা কি? ইমান জোর কই ক্যান্টিনলৈ মাতি আনিলে যে? এইটো দেখিছে মোবাইল, বেছ দামী মোবাইল কিনিলে। আজি ল'ৰা এজনে আহি ক'লে টকা 5,000 লাগে সুতলৈ। মই বোলো বাপু, টকা মই দিম, কিন্তু মদ্ৰেচ দিব লাগিব। টকা 5,000 দি এইটো ৰাখি থ'লোঁ। ভালেই কৰিলে, আজিকালি ল'ৰাক বিশ্বাস কৰাটো টান। পিছে কলিতা, আপুনি মোক বেয়া নাপাব। আৰে মই আপোনাক আকৌ কিয় বেয়া পাওঁ? সেই মোবাইলটো আপুনি চিনি পোৱা নাই নহয়। এইটো আপোনাৰ পুত্ৰ গৌৰৱ। আচলতে তাক মই টকা নিদিলোহেঁতেন, কিন্তু আপোনাৰ লগত মোৰ ইমান ভাল সম্পৰ্ক, সেইকাৰণেহে দিছোঁ। আৰু মই নিদিলোঁতো বেলেগৰ পৰা আনিলেহেঁতেন। পিছে মোবাইলটো কি কোৱাহে? কালি থোৱা টকাকেইটা আজি নাই? আছে আছে, যোৱা ভালকৈ চোৱাচোন যোৱা। মই আলমাৰীৰ কাপোৰ এখন এখনকৈ গোটেইবিলাক উলিয়াই পেলালোঁ, ক'তো নাই। কিনো কোৱাহে? টকা 15,000ৰ কাৰণে ইমান হুলস্থুল কৰি থাকিব নালাগে। সেয়া চোৱা, 12,000 আৰু বাকী 3,000 পাৰ্টি দিলোঁ, নতুন মোবাইল লোৱাৰ পাৰ্টি। কলিতা, চাহ নেখায় নেকি? ৰা, দুকাপ চাহ দিয়া। মাজনী, কিবা ক'বা দেউতা? বিয়াৰ পৰা আহিলি নেকি? অঁ দেউতা। নতুন কাপোৰ ল'লি নেকি? কিন্তু মই দিয়াটো মনত নপৰে। নহয় দেউতা, ফ্ৰেণ্ডৰ, বিয়াৰ বাবে আনিছিলোঁ। ফ্ৰেণ্ডৰ? তোমালোক ছোৱালীবোৰে যে বেলেগৰ কাপোৰ পিন্ধি বিয়া খাবলৈ যোৱা, হঠাৎ যদি দাগ লাগে কিবা নষ্ট হৈ যায়, এই আকৌ নতুন এযোৰ কিনি দিব নালাগিব জানো? নহয় মানে দেউতা, কি হ'ল জানা, মোৰ যে ফ্ৰেণ্ড ডেইজি, তাই শাৰী এখন একদম নতুন, আজি তাই মোক শাৰীখনত ভাল দেখি মোক একেবাৰে দিয়ে দিলে। নতুন শাৰী ডেজিয়ে দি দিলে। তোমালোক নাৰীবোৰে সাজ পোছাক আ অলংকাৰত ইজনে সিজনৰ শত্ৰু।